ইয়াত কোনো সন্দেহ নাই যে আমি এক বহুত বিজি পৃথিৱীত জীয়াই আছোঁ। আমাৰ ওচৰত থকা কোনোবাই যদি আমাক কেতিয়াবা কিবা কয় আমি শুনি নাপাওঁ। আৰু এই অৱস্থাত এক বিশ্বাসী হিচাপে কেতিয়াবা যদি ঈশ্বৰে আমাৰ সৈতে কথা বতৰা কৰে আমি হয়তো শুনি নাপাওঁ আৰু আমাক একচুৱেলি সন্দেহ লাগে যে ঈশ্বৰে সঁচাকৈ কথা বতৰা কৰে নেকি আজিও। আমি যেতিয়া বাইবেল পঢ়ো আদি পুস্তকৰ পৰা প্ৰকাশিত বাক্যলৈকে ঈশ্বৰে বিভিন্নজনৰ সৈতে বিভিন্ন সময়ত কথা বতৰা কৰি আহিছে। কিন্তু কিয় আজি আমি ফিল কৰোঁ যে ঈশ্বৰে কথা বতৰা আমাৰ সৈতে নকৰে? জাষ্ট কুৱেশ্যনটো আমি যদি অপজিট কৰিম, আমি ঈশ্বৰক শুনো নে নাই, আমি ঈশ্বৰক শুনিব পাৰিছেনে নাই আজি? প্ৰিয়সকল, আজিৰ এই ভিডিঅ'ত এই বিষয়েই আমি আলোচনা কৰিম আৰু চাৰিটা প্ৰেক্টিকেল ৱেইজ মই আপোনালোকক কৈ দিম যাৰ দ্বাৰা নেকি আমি ঈশ্বৰক শুনিব ন প্ৰিপেয়াৰ হ'ব পাৰিম ঈশ্বৰক শুনিবৰ কাৰণে। মই ব্ৰুন আৰু আপোনালোক সকলোকে আমাৰ চেনেলত স্বাগতম কৰিছোঁ। আপোনালোকে যদি আমাৰ চেনেল নতুনকৈ আছে ছাবস্ক্ৰাইব কৰিব পাৰে, ফেচবুকত থাকিলে ফ'ল' কৰিব। প্ৰিয়সকল, ঈশ্বৰক শুনাৰ সবতকৈ প্ৰথম আৰু এক প্ৰেক্টিকেল ৱে হৈছে যে আমি এক নিৰ্ধাৰিত সময় থিৰাং কৰিব লাগিব। এজ এ ন ঈশ্বৰৰ দাস হিচাপে মই বিভিন্ন মণ্ডলীবিলাকত গৈ থাকোঁ আৰু যেতিয়া নেকি মই ইনভিটেশ্যন পাওঁ মই বিচাৰোঁ যে মণ্ডলী ন যোৱাৰ আগতে অলৰেডি ন ছেট থাকিব বস্তুবোৰ আৰু মানুহবিলাক প্ৰিপেয়াৰ হৈ থাকিব। যদি ন প্ৰিপেয়াৰ হৈ নাথাকে মনটো অলপ বেয়া লাগে, ইমান দূৰৰ পৰা আহিছোঁ কিবা ক'বলৈ যদি বস্তুবোৰ ছেট নাথাকে কৰিবলগীয়া হৈ যোৱাৰ পাছত তো ভাল নালাগে। যদি এজন মানুহকেই তেনেকুৱা লাগে, জাষ্ট থিংক এবাউট গড, ঈশ্বৰৰ বিষয়ে ভাবক। ঈশ্বৰে যদি আমাৰ সৈতে কথা বতৰা পাতিব বিচাৰে তেনেহ'লে আমাৰ হৃদয়টো প্ৰিপেয়াৰ হোৱা প্ৰয়োজন নহয়নে? আমাৰ হৃদয় প্ৰিপেয়াৰ হোৱা প্ৰয়োজন, আমাৰ এনে সময় নিৰ্ধাৰিত কৰা প্ৰয়োজন কেতিয়া আমি ঈশ্বৰক শুনিব পাৰোঁ। প্ৰিয়সকল, আমি যেতিয়া যাত্ৰা পুস্তক তাৰ 19 অধ্যায় 10 আৰু 11 পদ আৰু 19 পদ পঢ়িম, ইয়াত এনেদৰে কৈছে, যিহুৱাই মুচিক ক'লে, তুমি লোকবিলাকৰ ওচৰলৈ গৈ আজি আৰু কাইলৈ তেওঁবিলাকক পবিত্ৰ কৰা আৰু তেওঁবিলাকে নিজ নিজ কাপোৰ কানি ধুই তৃতীয় দিনৰ নিমিত্তে তেওঁবিলাকক যুগুত হওঁ, কিয়নো তৃতীয় দিনা যিহুৱা সকলো লোকবিলাকৰ সাক্ষাতে চিনাই পৰ্বতৰ ওচৰলৈ নামি আহিব। 19 পদ, পাছে হিঙা ধ্বনি অতিশয়ৰূপে বাঢ়ি গ'লত মুচিয়ে কথা ক'লে আৰু ঈশ্বৰে আকাশবাণীৰে তেওঁক উত্তৰ দিলে। প্ৰিয়সকল, এই বাক্যত আমি পঢ়িবলৈ পাইছোঁ কেনেকৈ ঈশ্বৰে তেওঁবিলাকক ন এটা এপইণ্টেড টাইম দিছিলে, দুদিন তোমালোকে প্ৰিপেয়াৰ হ'বা আৰু তৃতীয় দিনা ঈশ্বৰে আহি কথা পাতিব গৈছে। আৰু সেই মৰ্মে ঈশ্বৰে কৰিলে, মুচিয়ে ন সেই আজ্ঞা পালন কৰি কিনে লোকবিলাকক তৈয়াৰ কৰিলে, এক প্ৰিপেয়াৰ টাইম হ'ল, ন নিৰ্ধাৰিত সময় হ'ল আৰু ঈশ্বৰে আহি তেওঁবিলাকৰ সৈতে কথা বতৰা কৰিলে। প্ৰিয়সকল, আপোনালোকে যদি সঁচাকৈ ঈশ্বৰক শুনিব বিচাৰে এই বিজি পৃথিৱীত, ন ডেফিনেটলি শুনিব পাৰে, আমি শুনিব পাৰোঁ। তো আমাক সৰ্বপ্ৰথমে এটা ছেট এপৰ টাইম হ'ব লাগিব আৰু আমাৰ হৃদয় প্ৰিপেয়াৰ হ'ব লাগিব। যেতিয়া নেকি আমি ঈশ্বৰক শুনিবৰ কাৰণে সম্পূৰ্ণ তৈয়াৰ হৈ যাম, ডেফিনেটলি ঈশ্বৰে আমাক তৈয়াৰ কৰিব। তো বেষ্ট ৱে আপোনালোকে টাইম নিৰ্ধাৰিত কৰক, ন কোৱাইট টাইম ল'ব পাৰে, মৰ্ণিং ইভিনিং আপোনালোকে ল'ব পাৰে, ন যোনটো সময়ত আপুনি ভাবে যে এই সময়টো মোৰ কাৰণে পাৰফেক্ট, মোক কোনেও ডিষ্টাৰ্ব নকৰিব, তো সেই সময় নিৰ্ধাৰিত কৰক আৰু ডেফিনেটলি আমি ঈশ্বৰৰ মাত শুনিব পাৰিম। ঈশ্বৰক শুনিবৰ কাৰণে দ্বিতীয় যি ৱেইজ মই ক'ব বিচাৰিছোঁ সেইটো হৈছে স্থিৰ হৈ যোৱা আৰু ঈশ্বৰৰ আৰাধনা কৰা। এতিয়া ইয়াৰ মানে এইটো নহয় যে আমি ৰখি কিনে ন চিঞৰি চিঞৰি কিনে ঈশ্বৰৰ আৰাধনা কৰিম। কেতিয়াবা আমি ইনভাইৰণ তেনেকুৱা বিচাৰোঁ, চিঞৰি কিনে আৰাধনা কৰা, চকু বন্ধ কৰি আমি ন প্ৰাৰ্থনা কৰিম জোৰ জোৰকৈ, আমি ভাবোঁ ঈশ্বৰে আমাৰ লগত সেই সময়তে কথা পাতে। কিন্তু বি ষ্টিল বুলি কৈছে বাইবেলত। আমি যদি চাম্ছ নম্বৰ 46:10, আমি 110 তাৰ 14:13 আৰু দ্বিতীয় বংশাৱলী তাৰ 20:17 পঢ়োঁ, সেই শাস্ত্ৰাংশসমূহ আমি যদি পঢ়োঁ আমি গম পাম কেনেকৈ ঈশ্বৰে লোকবিলাককনো স্থিৰ হৈ যোৱা, ষ্টেণ্ড আৰু জানা যে মই তোমালোকৰ লগত আছোঁ বুলি কৈছে। আমি যেতিয়া স্থিৰ হ'ম, আমাৰ মনক শান্ত কৰিম, তেতিয়া ঈশ্বৰে আমাৰ সৈতে কথা বতৰা কৰিব। বহুত সময়ত আমি জাষ্ট ন উই জাষ্ট টক, আমি ইমানেই কথা বতৰা কম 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 ন আমি শুনিবলৈ পাহৰি যাওঁ। তো আমি অপজিট কৰিব লাগিব, লেট আছ বি কোৱাইট সাম টাইম,
কেতিয়াবা আমাক শান্ত হ'ব লাগিব, স্থিৰ হ'ব লাগিব, এণ্ড লেট আছ ট্ৰাই টু ফ'কাছ হোৱাট গড ৱান্টছ টু স্পীক টু আছ, ঈশ্বৰে কি ক'ব বিচাৰিছে তাক ধ্যান কৰা। তৃতীয় প্ৰেক্টিকেল ৱে টু লিচেন টু গড ইজ প্ৰে এণ্ড ৰিড। তৃতীয়টো হৈছে আমি প্ৰাৰ্থনা কৰি কিনে ঈশ্বৰৰ বাক্য পঢ়িব লাগিব। এতিয়া বহুত সময়ত এনেকুৱা হয় যে আমি প্ৰাৰ্থনা কৰাৰ টাইমত আমি জাষ্ট কৈ থাকোঁ, অকল সেইটো নহয়, কিন্তু প্ৰাৰ্থনা হৈছে ন আমাৰ বাৰ্তালাপ একচুৱেলি ঈশ্বৰৰ সৈতে। আমি কিবা এটা কম, ঈশ্বৰে শুনিব। তো আমি প্ৰাৰ্থনা কৰি জাষ্ট গিভ চাম টাইম, জাষ্ট ট্ৰাই টু লিচেন। আমি ঈশ্বৰৰ বাক্য পঢ়োঁতে পঢ়োঁতে আমি প্ৰেক্টিকেলি এনে আমাক ধ্যান কৰিব লাগিব, এই বাক্যটোৰ পৰা ঈশ্বৰে মোক কি শিকাব বিচাৰিছে, মই কি শিকিছোঁ একচুৱেলি। বহুত সময়ত আমি ঈশ্বৰৰ বাক্য জাষ্ট পঢ়োঁ পঢ়োঁ আৰু কি হয়, আমি ধ্যান নকৰোঁ ইয়াৰ পৰা মই কি শিকিব পাৰোঁ, ঈশ্বৰে মোক একচুৱেলি কি শিকাব বিচাৰিছে। আমি যেতিয়া যীশুখ্ৰীষ্টৰ লাইফ এণ্ড মিনিষ্ট্ৰী চাম, যীশুখ্ৰীষ্ট ইমান বিজি শ্বেডিউল থাকোঁতেও, মানুহবিলাকৰ লগত চাৰাউণ্ড হওঁতেও, মিনিষ্ট্ৰী কৰি থাকোঁতেও তেওঁ সময় উলিয়াইছিলে প্ৰাৰ্থনা কৰিবৰ কাৰণে। আমি মাৰ্ক 1:35 পদত পঢ়িবলৈ পাওঁ কেনেকৈ নিজকে আইচলেট কৰিছিলে। আমিও কেতিয়াবা ন এই বিজি শ্বেডিউলৰ পৰা নিজকে আইচলেট কৰি নকলখৰীয়া কৰি কিনে ঈশ্বৰৰ সৈতে পাৰ্চনেল ব্যক্তিগত সময় দিব লাগে ঈশ্বৰক শুনিবৰ কাৰণে। আমি যেতিয়া চামছ নম্বৰ ন গীতমালা 119:147 পঢ়োঁ, তাত এনেদৰে কৈছে, মই ৰাতি নপোৱাতে কাতৰোক্তি কৰিলোঁ, মই তোমাৰ বাক্যত আশা কৰিলোঁ। তো প্ৰিয়সকল, চামিষ্টে কৈছে ৰাতি নপোৱাতেই ন কাতৰোক্তি কৰিলোঁ আৰু তোমাৰ বাক্যত আশা কৰিলোঁ। তো প্ৰাৰ্থনা এনেকুৱা এটা ন হাথিয়াৰ আমাৰ কাৰণে, এক সঁজুলি যিটো নেকি আমাক ঈশ্বৰৰ মাত শুনাত সহায় কৰিব পাৰে। তো ডেফিনেটলি আমাক ন প্ৰেয়াৰত আৰু বাইবেল ষ্টাডিত ন অলপ ন সময় দিব লাগিব ঈশ্বৰক শুনিবৰ কাৰণে। ইট ইজ নট জাষ্ট স্পীক স্পীক এণ্ড স্পীক, ইজ ট্ৰাই টু লিচেন। আৰু যেতিয়া আমি পঢ়োঁ, ইট ইজ নট এবাউট অনলি ৰিডিং ৰিডিং ৰিডিং, হোৱাট ইট স্পীকছ একচুৱেলি টু আছ সেইটো জানিব লাগিব। ইয়ে পঢ়া সময়ত আমাক কি ক'ব বিচাৰিছে, কি শিকাব বিচাৰিছে, সেইটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। চতুৰ্থ যি প্ৰেক্টিকেল ৱেজ যাৰ পৰা নেকি আমি ঈশ্বৰক শুনিব পাৰোঁ, সেইটো হৈছে ন লিচেন, শুনা আৰু লিখি থোৱা একচুৱেলি। এতিয়া বহুত সময়ত এনেকুৱা হয় যে আমি কেতিয়াবা পঢ়ি আছোঁ আৰু আমাক এনেকুৱা লাগে এই বাক্যটো মোৰ জীৱনত কিবা এটা কথা কৈছে, কিন্তু আমি তাতে সীমাবদ্ধ হৈ যাওঁ, ভাবোঁহে আৰু উই নেভাৰ ৰাইট ইট ডাউন, উই নেভাৰ জট ইট ডাউন একচুৱেলি। আমাক কি কৰিব লাগে, আমি যেতিয়া শুনিছোঁ ন প্ৰাৰ্থনা কৰাৰ টাইমত আমি অনুভৱ কৰিছোঁ কিবা এটাতো ঈশ্বৰে মোক কৈ আছে, জাষ্ট ৰাইট ইট ডাউন, লিখি থোৱা। আমি বাক্য পঢ়া সময়ত আমি যদি কিবা অনুভৱ কৰিছোঁ ঈশ্বৰে মোক এই বাক্যৰ পৰা এইটো শিকাব বিচাৰিছে, ৰাইট ইট ডাউন। আৰু বাইবেলত এনেকুৱা বহুতবোৰ ইনচিডেণ্ট আছে য'ত নেকি ন লোকবিলাকে একচুৱেলি লিখি থৈছিলে কথাবোৰ, আৰু সেই মৰ্মে আমি বাইবেল পাওঁ আমাৰ হাতত। আমি যেতিয়া গীতমালা 45:1 পঢ়োঁ, তাত একচুৱেলি ডায়ুদে কি ঈশ্বৰে কৈছিলে তাক ন লিখি থলোঁ বুলি কৈছে, ইয়াত আমি পঢ়িম। মোৰ মন শুভ কথাৰে উপচি পৰিছে, মই ৰজাৰ বিষয়ে ৰচনা কৰা কথা বৰ্ণাইছোঁ, মোৰ জীৱা বেগী লিখকৰ কলমৰ নিচিনা। আমি যেতিয়া হবকুক তাৰ 2:2 পঢ়োঁ, ইয়াতো হবকুকে একচুৱেলি কি লিখি থৈছিলে তাৰ বিষয়ে কৈছে, ইয়াত কৈছে, তাতে জিহুৱাই উত্তৰ দি মোক ক'লে, এই দৰ্শনৰ কথা লিখি থোৱা আৰু এনে স্পষ্টকৈ ফলিত কাটা যেন পাঠকে বৰকৈ পঢ়িব পাৰে। তো ঈশ্বৰে বিচাৰে আমাক যে তেওঁ যেতিয়া কথা বতৰা কৰে আমি লিখি থওঁ। ন ঈশ্বৰে ক্লিয়াৰলি ইনষ্ট্ৰাকশ্যন দিছে হবকুক প্ৰফেটক যে তুমি লিখি থোৱা যাতে লোকবিলাকে পঢ়িব পাৰে। তো এইটো জাষ্ট নট বিকজ আছ উই ৱান্ট টু লিচেন, কিন্তু ঈশ্বৰে কি ক'ব বিচাৰিছে, হয়তো আমাৰ ঈশ্বৰে কথা বতৰা কৰি আমাৰ জৰিয়তে আনক কিবা ক'ব বিচাৰিছে। তো আমি যেতিয়া অনুভৱ কৰোঁ, ৰাইট ইট ডাউন আৰু শুনিবলৈ চেষ্টা কৰা। তো ডেফিনেটলি আমি যেতিয়া এই 4টা ষ্টেপ ল'ম, আমি অনুভৱ কৰিম ঈশ্বৰে আমাৰ সৈতে কথা বতৰা কৰিছে, আৰু সঁচাকৈ আমি ন আশীৰ্বাদপ্ৰাপ্ত ব্যক্তি হ'ব পাৰিম। ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক। প্ৰেইজ দ্য লৰ্ড।